ভাতৃ সকল আপোনালোকক মোৰ চেনেললৈ মই স্বাগতম জনাইছোঁ। আহকচোন মই আপোনালোকৰ ৰাতিপুৱা সময়ত এটা অতি লাগতিয়াল পাতৰ লগত আকৌ চিনাকি কৰি দিম। আহকচোন যাওঁ, এইটো পাতটো নিম পাত, এইটো নাম। গতিকে এইটো নিম আকৌ দুবিধ আছে, এটা আকৌ মহানিম আৰু এটা হৈছে ঘোঁৰা নিম। আপোনালোকে এইটো মই মহানিম পাত, আপোনালোকে ঘোঁৰা নিমটো নানিব, আকৌ ঘোঁৰা নিমটো আকৌ নাখায় আমি। গতিকে এইটো মহানিমটো আনিব, ইয়াৰ ঔষধ দাঁতৰ কাৰণে যে বহুত লাগতিয়াল বস্তু, আৰু দাঁতৰ লগতে আপোনালোকে পেটৰ আৰু বহুতকেইটা ৰোগ ইয়াৰ পৰা নাইকিয়া হয়। মই আপোনালোকক বাৰু সেইকেইটা অকণমান ক'ম। বন্ধুসকল, আপোনালোকক মই দেখুৱাইছোঁ এইটো মহানিমৰ পৰা কি কি হয় এতিয়া। গতিকে মহানিমৰ পৰা আপোনালোকে মেলেৰিয়া, তাৰপিছত কৃমি, তাৰপৰা দাঁতৰ ৰোগ, তাৰপিছত আকৌ জ্বৰ, ডায়েবেটিক্স, তাৰপিছত আকৌ এলাৰ্জি, গাত ধোৱা এলাৰ্জি, তাৰপিছত এই গোটেই অসুখখিনি কিন্তু ইয়াৰ পৰা ভাল হয়। আপোনালোকে এইটো ব্যৱহাৰ কৰিব পাৰে। ইয়াৰ আমি ৰাতিপুৱা এনেকৈ পেলাই তিনিটা পাত যদি আমি খালী পেটত পানীৰ লগত চুবাই চুবাই খাওঁ, তেতিয়াহ'লে কিন্তু গোটেইকেইটা অসুখৰ কাম একেলগে কৰে। গতিকে এইটো কাৰণে আপোনালোকে ৰাতিপুৱাও খাব পাৰে। আৰু দাঁত মাজোতে আপোনালোকক মই দেখুৱাই দিছোঁ, এনেকৈ দালি লৈ পেলাই আপোনালোকে দাঁত মাজিব সদায় ৰাতিপুৱা, তেতিয়া দাঁতৰ ক্ষয় নাযায়, দাঁতখিনি খুব ধুনীয়া হৈ থাকিব। আৰু দাঁত খুৱাই নেযোৱা আৰু এটা কথা শিকাই দিছোঁ, এই ইয়াৰ পাতখিনি এনেকৈ চুচি পেলাই এমুঠিমান ল'ব, লৈ পেলাই পিচিব, পতাত পিচি লৈ পেলাই আপোনালোকে গৰম কৰিব এগিলাচ পানীত। গৰম কৰি পেলাই দিনে দুবাৰকৈ অলপমান পানী লৈ পেলাই আপোনালোকে কুলকুলি কৰিবচোন, দাঁতৰ ক্ষয় যোৱা কিন্তু ভাল হৈ যাব ধুনীয়াকৈ, আৰু আপোনালোকৰ বিষো নাইকিয়া হ'ব। গতিকে আপোনালোকে কৰি চাব আৰু ভাল পালে মোক জনাব বুলি মই আশা ৰাখিছোঁ। আপোনালোকে ভাল পালে কিন্তু লাইক কৰিবলৈ নাপাহৰিব, আৰু লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু কমেণ্টো কৰি জনাব কিন্তু, তেতিয়া মই আকৌ এনেকুৱা সৰু কিছুমান আপোনালোকক ঔষধ শিকাই দিম। আজিলৈ আহোঁ তেনেহ'লে, বাই।